এই গাইছ আমি এতিয়া গৈ আছো কুকমালবাৰী বজাৰত ৰথ যাত্ৰা চাব। তো যিহেতু ইয়াতে প্ৰতি বছৰে মানে প্ৰত্যেক বছৰে ধুনীয়াকৈ মানে ৰথ যাত্ৰা হয়। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণকৈ চাই থাকিব আৰু শ্বেয়াৰ কৰিব, লাইক এটা কৰি দিব, ছাবস্ক্ৰাইব এটা কৰিবলৈ নাপাহৰিব। এয়া চাওঁ আমি পাই গ'লোঁ, এইটো আমাৰ গাড়ী হয় য'ত মানে মিউজিক লাইট আৰু ডিজে মাইক ছিষ্টেম ৰখা হৈছে, মানে মিউজিক ছিষ্টেম ৰখা হৈছে। আৰু কি সুন্দৰ দৃশ্য চাওক, ইহঁতে এখেতসকলে নাচি নাচি আহি আছে আৰু সু কণ্ঠেৰে গীত গাই আছে। তো আপোনালোকে চাই থাকক। গাইজ নাচি নাচি একেবাৰে মানে গামি গৈছোঁ আৰু মানে বহুত ক্লান্তি হৈ আছোঁ, মানে চাই আছে আপোনালোকে, চাই থাকক। তো মেলাত কি কৰি আছে আপোনালোকে চাওক। এয়া চাওক কি ধুনীয়া ধুনীয়া খেলনীয়া বস্তু, এইবিলাক চাই মানে মানে সৰুকালৰ কথা বা একেবাৰে মনত পৰে। এই চাওক কি ধুনীয়া বেলুন, মানে বেলুন চালে মানে আৰু বেছি সৰুকালৰ কথা মনত পৰে। চাই থাকক। ভিডিও আপোনালোকে সাবস্ক্রাইব করবেন, তাহলে আমি ভিডিও আপনাদের পাই যাবেন।